সকলোৱে মন খুলি কঁকাল ভাঙি অলপ নাচিলে, কাৰণ কৰোণা লকডাউন একোৱেই নাই নহয়। বঙাইগাঁও জিলাৰ অদলাগুৰিত দৌল উৎসৱ পালন আজি দ্বিতীয় দিনা। ডেকা গাভৰু সকলোৱে মিলি ব্যাপকভাৱে পালন কৰিলে দৌল উৎসৱ। অলপতে মনত অধিক আনন্দ, কাৰণ বিগত বছৰটোত উদযাপন কৰিব পৰা নাই হেঁপাহৰ কোনো উৎসৱ। নিজৰ মনটোৱে নিজকে বহু অভিযোগ দিছে, যাৰ বাবে অলপ মনটো সজীৱ কৰিবলৈ আজি অতি হেঁপাহেৰে বঙাইগাঁও জিলাৰ মানিকপুক আৰক্ষী থানাৰ অন্তৰ্গত অদলাগুৰি দৌল উৎসৱ পালন কৰা হয়। অদলাগুৰি দৌল উৎসৱ উদযাপন সমিতিৰ উদ্যোগত তিনিদিনীয়াকৈ উদযাপন কৰে এই উৎসৱ। আজি দৌল উৎসৱৰ দ্বিতীয় দিনা এই ৰঙৰ উৎসৱক লৈ ব্যাপক উৎসাহ পৰিলক্ষিত হয় ডেকা গাভৰু সকলোৰে মাজত। আজি ভালেই লাগিছে আমাৰ দৌল উৎসৱৰ, আজি পানী তুলি আহিলোঁ এণ্ড হেপী হলি চবকে। বহুত বহুত ভাল লাগিছে, ভাল লাগিছে, বহুত বহুত ভাল লাগিছে। একো নকওঁ দিয়া, ভালে লাগিছে, বহুত বহুত ধন্যবাদ, ভাল লাগিছে। বহুত ভাল হোলীৰ হেৰি ফাকুৱা, আমি বহুত অনুভৱ কৰোঁ এই হোলীটোৰ কাৰণে। আৰু আজি অসমবাসী ৰাইজক মই ইয়াৰে জনালোঁ যে মানে হেপী হোলী, ভাল লাগিছে। কি ক'বা আৰু আৰু অসমবাসীক কি ক'বা, অসমবাসী ৰাইজৰ বহুত বহুত শুভেচ্ছা হোলীৰ। দৌল সম্পৰ্কে এইটো এটা আমাৰ পৰম্পৰাই আৰু এটা আধ্যাত্মিক হেৰি অনুষ্ঠান। আৰু এইটো এই ৰুক্মিণী হৰণৰ শ্ৰী ভগৱান শ্ৰীকৃষ্ণই যিটো হেৰি কৰিছিল তাৰ আৱিৰ্ভাৱতে এইটো এটা দৌল উৎসৱ পালন কৰা হয়। এই দৌল উৎসৱটোৱে এটা ৰাজহুৱা বা হেৰিহেতে ধৰ্ম অনুষ্ঠান হিচাপে এতিয়া পৰিগণিত হৈছে বুলি ভাবোঁ। আৰু অসমবাসীক আমি এইটো এটা বাৰ্তা দিব খোজোঁ, এই অসমবাসীয়ে যাতে এই ধৰ্ম উৎসৱটো ভালদৰে পালন কৰে, কোনো অপায় অমংগলৰ পৰা বিৰত থাকে, তাৰ কাৰণে মই এটা হেৰি দিছোঁ আৰু। ডেকা গাভৰু সকলোৱে মিলি ইজনে সিজনক ৰং সানি হাঁহি ফূৰ্তিৰে পালন কৰা দেখা যায় আজিৰ এই উৎসৱ। পিছত পৰম্পৰা অনুসৰি শ্ৰী শ্ৰী জগন্নাথ মন্দিৰৰ পৰা নাচি বাকীসকলে শ্ৰী শ্ৰী শিলা ঠাকুৰ মন্দিৰত গৈ পানী তোলা কাৰ্যসূচী ৰূপায়ণ কৰে। মুঠতে নিৰ্বাচনৰ গৰম বতাহে এওঁলোকক স্পৰ্শই কৰিব পৰা নাই যেন লাগিছে আজি, কাৰণ যোৱা এটা বছৰে মনৰ চাহিদামতে উদযাপন কৰিব পৰা নাই কোনো উৎসৱ। কুকিলাৰ পৰা ইয়াছিন আলী ৰিপৰ্ট, নিউজ 96 অপৰূপা টিভি, আছামিজ নিউজ। সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদ সেই দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ
9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিস নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোইংত ক্লিক কৰক। আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিস নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটো শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলো। অপৰূপা টিভি আসামিস নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালো। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন।